আমি যিমান মাছ মাংস খাইছো তন্তে সিমান ভাতে খোৱা নাই, আমি যিমান গাখীৰ খাইছো তন্তে সিমান পানীয়ে খোৱা নাই। এহে জানো ৰ'ব, আগৰ দিনত যিমান আঞ্জা বাছলে খাইছিল আজিৰ দিনত গৰুই সিমান দানাই নাখায়, হয়নে মাই? হয়তো ৰ। মই তোতকে সৰু, মই কিন্তু বিয়া বাৰু কৰি চেটেল হৈ যাম। এই পাগলা হৈছা, ই তোতকে ডাঙৰ, তই ইয়াতকে সৰু, গতিকে আগেই বিয়া কৰিব, তাৰপিছত তই কৰবি। কি কথা কও হাকেৰ পাদা, পাঁচটাৰ গাড়ীখন নেগেল বুলি ছটাৰ গাড়ীখন কি নাচব নেকি? হে মাই, এটো কি বস্তু হে? কোনটো বস্তু? কিবা যি মেৰেজ মেৰেজ কলা। অ মেৰেজ ইনি ভাৰাৰ তটো? এটো মানে কি? বুদেশ্বৰ দা তেতা ইনি ভাৰাতাৰ আনবু। আমাৰ যি মণ্ডল খুৰা হাতৰ আছে, লাইন কালি যি পহাৰ হৈ থাকে, হেতু বস্তু আনবু। কিন্তু এটা কথা মনত ৰাখিবি, আজি এই মেৰেজ ডেৰ দিনা জৰ্জ কিন্তু উপহাৰ এটা দিবলৈ নাপাহৰিবি। বৈ পত্নীৰ মেৰেজ ডে আৰু বাৰ্থডে সদায় মনত ৰাখিবি, লাগিলে নিজৰ বাৰ্থডে পাহৰি যা। হেৰি, এই অনলাইন শ্বপিঙৰ কথা তই কি সুধিলে কচোন, কাৰণ আছে আজিকালি অনলাইন শ্বপিং ছিষ্টেম এটা আছে। সেইটো বুজিলোঁ, কিন্তু বস্তুটো কি? বস্তুটো একো নাই, তই কম্পিউটাৰ বা মোবাইলত বুটামটো টিপি পেলাই বস্তুবিলাক চালি, বস্তুবিলাক চাই তই পচন্দ কৰি ল'লি, পচন্দ কৰি লৈ আকৌ বুটাম টিপি দিলি, সেইফালে খবৰ পাই গ'ল। তাৰপিছত তাৰ পৰা মানুহ আহি তই পচন্দ কৰা বস্তুটো দিলে, তই পইচা দিলি, সেইটোকে কয় অনলাইন ছিষ্টেম। অঁ এতিয়াহে বুজিলোঁ দে। বাৰু বাৰু তই সুধিলি কিয় মোক কচোন? এই যে বেলগছ থকা মানুহজনে, বেলগছ থকা অঁ ভিতৰত যে বগা গাড়ী এখন থাকে, ব্যৱসায় কৰা মানুহজন, তেখেতে তোৰ বিয়াৰ কথা সুধিলে। অঁ বেলজোপা বেলজোপা অঁ শৰ্মা নে কি তেওঁ? কি সুধিলে তোক? ক'লে ছোৱালী যদি ঠিক হোৱা নাই, এটা কাম কৰক হে খুৰা, অনলাইন শ্বপিং কৰা দি বিয়াখন পাতি পেলাওঁ। তাৰপিছত তেওঁ গুচি গ'ল আৰু। বাৰু তেনেকুৱা কিবা ছিষ্টেম আছে নেকি? আছে আছে, এটা কাম কৰচোন, খুব চাহ খাবলৈ মন গৈছে, চাহ কাপ কৰ গৈচোন, যা যা যা। শৰ্মা, অনলাইন শ্বপিঙত মেহৰাম চতিয়াৰ বিয়া পাতাওঁ। তোক যেতিয়া অনলাইনত পঠিয়াই দিম তেতিয়া গম পাবি। কি মানুহৰ লাগটো বৰ বেলেগ বস্তু আই। কিয় কলি? তোক ইমান ফোন কৰিছো, তই ফোনটো নধৰা। মোৰ লাগ নাই, লাগ থাকিলে তই ফোনটো ধৰিলি হয়। মই ফোন ধৰা নাই, তোৰ লাগ নাই, একলা কি বকি আছা? সঁচা কথা ক'লো আই, এক ঠেত ফোন এটা পাইছিলোঁ, 10,000 টকাৰ ফোন, 2,000 টকাত বিক্ৰী হৈ গ'ল। ক'ত? এক ঠেত আছিল দেচোন, মোৰ হাতত 500 টকা আছিল। মই ভাবিছিলোঁ অ' তোৰ পৰাই 1,500 টকা লৈ ফোনটো কিনিম। 200 টকা এটা লগত নাই, কি আৰু 2,000 টকা দি মোবাইল কিনে? অ' তাকেতো ক'লো, আমাৰ লাগ নাই। ইটা আছে না, পাবি যা ইটা। অ' লগে লগে 2,000 টকা দি ফোনটো লৈ গ'ল। কোনিয়া? এই বদমাইছ মণ্ডল খুৰৈ। ভালেই হয়নে? ফোনটো ভাল, এই লাগটো ভাল দেই আপোনাৰ। ইমান দামী ফোন এটা ইমান কম দামতে পাইছে। তাকে ছেকেণ্ড হেণ্ড বুলি একদম ধৰিব নোৱাৰি। নাই নাই নাই, মৰমতে লৈ পেলালোঁ আৰু। কিন্তু এটা কথা, কোম্পানীটো বৰ ভাল নহয়। নহয়, কোম্পানী বহুত ধৰণৰ আছে, বহুত ধৰণৰ আছে, কিন্তু কথা হ'ল কি, এবাৰ যদি বেয়া হৈ যায় পেলাই দিব লাগিব, ভাল নহয় আৰু। চলাটো চলিব আৰু, ৰিচেল ভেলু নাইতো। এ ঠগহে চুতীয়া, এই ৰিচেল ভেলু আশা কৰিবলৈ মই চাৰিচকীয়া গাড়ী কিনা নাই নহয়। তুমিও কিবা সৰু ল'ৰা ছোৱালী নিচিনাই কথা কোৱা হে। হেৰা, ফোনটোৰ ডিছএডভান্টেজ এডভান্টেজ এইবোৰ কথা ক'লে তুমি বেয়া পোৱা কিয়? কিয় বেয়া নাপাম? আৰু তুমিও মোৰ এই ফোনটোৰ বিষয়ে ইমান আলোচনা কৰিব নালাগে নহয়। চোৱা, তুমি আমাক ফোনটো দেখুৱাইছা, আমি ফোনটোৰ বিষয়ে কৈছোঁ নে কি কয় হে চুতীয়া? সেইটো হয়, হ'ব, তুমি মোৰ ফোনৰ বিষয়ে ৰচনা লিখিব নালাগে, দিয়ক হে চুতীয়া। মহন্তৰা, মহন্তৰা এ গ'লেই, যাবলৈ দিয়ক হে চুতীয়া, ইমান খাতিৰ কৰিব নালাগে। আচ্ছা হেৰি নহয় ছাৰ, এই কথা এটা চিন্তা কৰিছেনে আপুনি? কোনটো কথা? এই যে মহন্তৰাই ফোনটো ল'লে, ফোন লোৱা মানুহজনৰ মুখখন হয়তো চিনি পায়, কিন্তু মানুহজনৰ বিষয়ে একো নাজানে। এই ফোনটোতো চুৰি কৰা ফোনো হ'ব পাৰে। হ'ব পাৰে, হ'ব পাৰে, হ'ব পাৰে। এ মৰক বাদ দিয়ক। খং উঠিব লগা কি কথা ক'লো আই? কোনোবাই বেচিছে, কোনোবাই কিনিছে, কি কিনছি? পানির দামত কিনছি। সুরাং মাল হব পারে। কি হল সুরাং মাল হল? আমি কাক দেখা নাই, কুনি আই বুলি খুদ লাগজি। কুনি সুরাং ফোন কিনলা, কুনি বেচলা তাকে হইছো। বেচাতুক নাজনু, কিনাক চিনা। কিনাতো কুনি শুনু। মিছা কিয় কয়? কি মিছা কলো আই? কাকু নিছনু। তই দেখুন কইছা মহেশ মণ্ডলে কিনা বুলি। মহেশ মণ্ডলে? ও বিলাহী ফোনটো কিনলাক নেকি? এই কিমানত কিনলাক আই? 2000ত কিনছি। এটা কথা কিন্তু দক, মহেশ মণ্ডল হেন দেখা পাইছো। তাওলা মানুহ মহেশ মণ্ডল হয় না নহয় নাজনো, কিন্তু সোধা পোছা করলে অলব। এই তেমা হদে, এই পুলিশৰ জামেলাত যদি পৰিবা লাগে তোক কিন্তু অন্দা হুৱে মই ফালি দিম। ই পাগলা হইছে ৱে। ওই পাগলা মাই, এ মাই বাবা কো গেলে? আহিল, ভাত খালাক আৰু গুচি গেল। হেতু তো দেখছো ৰ, পাছে গেল কো? কবা নৰো, মই একলা সোধা সোধা নাই। হা, তোৰ মৰতটো হৈ কক গেল? কিতে আহে একলা কথাও তই নাজনা? দিনৰ ভাগত পুৰুষ তুই কেইতে আহে, কি কৰে, একলাখান খবৰ মই নাৰখো। ৰাতি মই চব খবৰ ৰাখিম। আৰু এটা কথা আহে মাই, দিনত পুৰুষটোক এনেকৈ নাকি ধৰি থকাটো বেয়া কথা। কি হৈছে তো? আকৌ নাই, কি হ'ল? মন চন মাৰি আছা, কথা গেলা সুধলিও গেজ না মাৰি ক। এনে মনটো অলপ বেয়া লাগছে। কিয় মনটো বেয়া হৈছে? আচপোচ লাগা কথা গিলাখান হলিতো আচপোচ লাগবয়ে। কি কথা এ? মাই দিয়াৰে বোলে এটা কম দামত ফোন পায়ো কিনবা নৰলাক, পইচাই বোলে নুকুলিল। অ মাই, আমাৰ দুৰো মাজত এটা ফোন হলি কিমান ভাল হলা কই ন? বাছেলি সৰু আপিহান। অ ছাৰ, কি হ'ল আজি কলৈকো যোৱা নাই? নাই, এনেই বহি আছো। এই মহন্তদাৰ ঘৰলৈও যোৱা নাই নে? যাওক, দুষ্টিয়ে সৰু কথা এটাত বৰ বেয়া ধৰণৰ ৰিয়েকশ্যন এটা দি গ'ল। আপুনি বৰ সৰু সৰু কথাত লাগি থাকে দেই, বন্ধুৰ মাজত হয় আৰু এইবোৰ। মই এডভান্স নাযাওঁ, যদি দুষ্টি প্ৰথমতে মোৰ ঘৰলৈ আহে তেতিয়া যাম। নহয়, মই যিটো দেখিছোঁ আপুনি মহন্তদাৰ ঘৰলৈ যাব লাগিব। কিয়? এই ধৰি লওক মহন্তদাৰ কিবা এটা বিপদ হ'ল, আপুনি কি নোযোৱাকৈ থাকিব পাৰিব? অঁ, বিপদত পৰিলে মই যাম। মোৰ যিটো ধাৰণা হৈছে মহন্তদাৰ সন্মুখত বিপদ এটা আহি আছে যেন পাইছোঁ। কিহৰ বিপদ? এই ফোনটো লৈ পুলিচৰ পাল্লাত পৰিব যেন লাগিছে। শৰ্মাই মোক ফোনটোৰ বিষয়ে সুধিছিলে নহয়, মই একো নাজানো বুলি ক'লোঁ। মোৰ বিলাহী মই হা কি কোন মই হা মই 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 কথা পাতি আছোঁ হা হা তুমি সঁচাই চিনি পোৱা নাই নেকি? মই তোমাৰ উশাহটো ল'লেও চিনি পাওঁ, তুমি মোৰ মাতটো চিনি পোৱা নাই। হেই বেয়া পাইছোঁ তা তোমাক। মই ডেকা ছাৰ হা হা এতিয়া চিনি পাইছ। অ' শুনা, এটা কথা ৰ'বা, তোমাৰ এটা ভাল খবৰ হ'ব পাৰে দা। অ' তোমাৰ মোবাইলটো ওলাই যাব পাৰে। অ' এতিয়া নকওঁ দা, এতিয়া নকওঁ দা, পিছত কম দা। হেই তোমাক আৰু মই নকম না। এটা কাম কৰিবা, ৰাতি এটা মিছ কল দিবা দা। অঁ দা, থওঁ দা। কিহে দেখা দা মোক ফোন কৰিলা? কিয় কিয় লাগে তোক? নহয় হে, ৰাতি যে মিছ কল দিবা ক'লা, বুক ক'লাক নাকি? এ বান্দাৰ, বেছি বকি নাথকিবি। বয়া পালাক নেকি কিবা? বয়া পই নহয়, বেছি পাৰ্চনেল কথাত মাত দিলি মাৰ খাব পাৰা বান্দাৰ। যাক যাক, ময়ো যদি ফোন কৰি বৌৰ আগত বিলাহীৰ কথা ক'ব নোৱাৰো, মোৰ নামো আলি নহয়। তুমি কি কেৰপাদা পুতে আহিব দেই বক। কোক গেল? কোক গেল কবা নৰো, আহিম বুলিতো কৈছি। এতিয়া আহিব না? এতিয়া আহিম বুলিতো কৈছি। অ কিমান সময় হ'লনো? 1.5 ঘণ্টামান হ'ল। কিমান? 1.5-2 ঘণ্টামান হ'ব। 1.5-2 ঘণ্টাটো এন কি বহি আছা? অ আছো। বাপা ও, আকলা আকলি তই 1.5-2 ঘণ্টা বহি আছা? বেছি হ'ল নেকি কবা নৰো, চাটিঙত বিজি আছো না। 1.5 ঘণ্টাই হ'ল না 2 ঘণ্টাই হ'ল কবাই নৰো। অ' ভাল পাৰ্টি পালে ৰাতি পুৱে দে। ৰাতিপুৱা দিয়া পাগলা কৰি দিবি। কি পাগলা কৰি দিবি? তই ছাতিকৰ মজা কি গম পাবি? চুপচাপ বহি থাক। ওয়াই ওই ও মাই আই ওই ও মাই ওয়াই কি মাই ও মাই বাবা আহা নাই আহা নাই। উফ এ মাই বাবাক মাতে। কে মাতবে লাগে বাবারে? এ মাই বুধে বাবার বেরে ফোনটো আনি বাবাক ফোন এটা কৰি মাতে। কে? উফ মোর গা তো গতাই গাম্বা লাগছি। ও কি হইছে মাই? পেছার উঠছি নাকি? হে বাবা তো নরু মোর পেছারে উঠছি না কিরমিয়ে উঠছি। ও গতাই মুখ খান গাম্বা লাগছি, পেটটো বইয়া লাগছি। বাবাক মাতে মাই। বাবারে মাতলে কি হবো? ডাক্তরকে মাততে লাগবো। এ আইহেরে মাতপি যায় ডাক্তর, আগতে বাবাক মাত। ও এনে মাতলি নহব, ঔষধ লৈ আহিবা কবা লাগবো। এ যি কৰা কৰে আগতে বাবাক মাতে। আই হব দা, তাৰ আগতে মাক টুকুৰা আদা খাই লওক, তাৰ পিছত মাই দিয়াৰক মাতিম। থাকক এ বেটি ডাক্তৰ নি বুলপুলি মই মৰবা লাগছো এনকে। তাই বেটি মোৰ মাথাটো খালাকে। উফ বেটি বুলপুলি তুমি আসলে পাগল হৈছা বুইছা? যা এটা কথা বলো কি বল লৈছা। কোন? ও স্যার মই দেখা পুলিশ দক। আই সোমাই আহক। ও গুড ইভিনিং। গুড ইভিনিং। গুড ইভিনিং। আচ্ছা ভালে আছেন না? আসু আসু। হ্যাঁ আপনি এতে থাকা বলি মই জানো। হ্যাঁ এই পিছে এতিয়া মোক বিচাৰি আছে না দস্তিক বিচাৰি আছে? মোৰ লগত দেখা কি কথা আছে? তোমাৰ লগত কিবা কথা আছে চাগে? হৈ যাক স্যাৰ, এখেতৰ লগতে মোৰ কাম আছে। আইয়া মই জানো নহয় মোৰ লগত কাম নাই। হেৰি কৰক দেখা, আপুনি কথা বতৰা পাতক, মই অকণমান ভিতৰত পাওঁ। তুমি আকৌ কলেজ যোৱা? ভিতৰত সৰু কাম এটা আছে। যাবা দক হে, তেখেতৰ কাম থাকিব পাৰেতো। অহ অহ কপচন মোক কিয় বিচাৰি আহিছিল? এটা কথা সুধো ৰ'ব, আপুনি ফোন কিনিলে বোলে? কিনিছো ছেকেণ্ড হেণ্ড। বয়া নাপো দক সোধা কাৰণে। আচ্ছা ক'ত বা কিনিলা? ৰ'ব নামটো সোধা নহ'ল নহয়। এই সিখন গাঁৱত অচৰাংমাল নাকি? নাজানো নহয়। আপুনি এটা কাম কৰিব লাগিব, কালি একবাৰ থানাত যাব। মই? অ ফোনটো লৈ যাব লাগিব। ফোনটো লৈ মই থানাত? এটা কাম করব, আপনার হাতে হরমায়া থাকে না, হরমায়া খুঁটি বসি যাব। তেমা হো ও যাব। আরে ফোনটো কিনি ফসিল হয় নাকি? ফসাত ফসিল কিন্তু দুষ্টি উঠি গেল যে দেখা অহার লগে। তার মানে ইনফরমেশন তো দুষ্টিয়ে দিছে যেন লাগিছে। ঠিক আছে দেখা যাক কোর পানি খুলে যায়। দেখা গলগে নেকি? ঐ মিকিল, বুকুৰ ওপৰত ফোন বাজি আছে গমে নাপোন। কাৰ বা ফোন? খুলিলে বা বয়সৰ কৰিব পাৰি নাচা কিয়া? বাপ দিয়াই মস্ত ঘুমটি আহিছি, পিছত চাম দে। এই কেৰপাতা অহা নাই? নাই অহা। ক'ক বা গেল? তই ঘুমাইছিলি নেকি? অ মই চাটিং কৰাৰ মজা লৈ লৈ ঘুমাইছো, তই আৰু কিহৰ মজা লৈ ঘুমাইছা? বাচ্চা মোৰ পজিশ্যনত তই হলি হৈ দিলি হৈ। মোৰতো হাগলাখান নাই, মই ঘুমাইছো। মানুহ আড্ডাৰ কৰি দিবি। এই এই এঠিৰ পৰাই আহোঁচোন। ক'ক যাবি? মণ্ডাল খুৰাৰ ঘৰৰ পৰাই খবৰ কৰি আহোঁচোন। কি খবৰে? পুলিচ লম্ভিছি না লম্বা নাই খবৰ কৰি আহোঁচোন। কিয় যাম হে? জানিবাৰ বিৰাট মন গেছি। এই মুঠা নাযাওঁ। তুই এটা কাম কৰো জোল। কি কাম? হেড ছাৰত তাকে যাওঁ জোল। কি হব? খবৰ পাম জোল। সাপো মৰিব লাঠিও নাবানি। লাঠি দি কিয় কোবাম? কি বস্তু? হও সাপক লাঠি দি কিয় কোবাম? ৰদে দি কোবাম। অ সাপো মৰিব ৰদো ভাঙিব নাই। মানুহ আড্ডাৰ কৰি দিবি। আই জোল জোল জোল। এই ৰ ৰ ছাৰত তাকে যাবাক গেলি কাৰণ এটা লাগিব। বুদ্ধিকে যাম, কথাটো জানি আহিম। আহ হ'ব জল। প্লিজ চুতিয়া দুষ্টি হৈ আপুনি উকালটো নকৰিব। চাওক মহন্ত দা মই মানে ক'ব খুজিছো। নাই নাই দুষ্টিয়ে মোৰ কথা ফোন কৰি ৰ'বচোন ৰ'ব, আপুনি শৰ্মাক ফোন কৰি কোৱা নাইতো? এইয়া মই জানিছিলোঁ আপুনি এনেকুৱা ধৰণৰ কথা ক'ব বুলি, মই জানিছিলোঁ। নহয় চুটি, আপুনি সঁচা কথা কওকচোন। চাওক চাওক মহন্ত দা, মই এইটো কাম কৰা নাই আৰু মই নকৰোঁ। ন ফাইনেল আহোঁ দিয়ক। দুইটা শনি কিয় আহিলি কচোন? অ কালি আমৰাৰ তলত এখন মিটিং দিছে ছাৰ। কিহৰ মিটিং? অ এই শিৱৰাত্ৰি পূজাৰ। আপুনি মানে প্ৰেচিডেণ্ট হ'ব লাগিব আৰু আমি দু চাকৰিটাৰী হ'ম। হয় নেকি? আচলতে মই সেইবিলাক ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব। এই কথাত কথা লৈ ক, কালি মণ্ডাল খুৰাই যে ফোনটো কিনিলাক সেইটো ছেকেণ্ড হেণ্ড? আচ্ছা আচ্ছা আচ্ছা। সেই ফোনটো চোৰাং নেকি ছাৰ? উঠ ওঠ। শিৱ পূজাৰ মিটিং পাতিবলৈ আহিছ বদমাছ শনি। ফোনটোক লৈ মোক থানাত হাজিৰ হ'বলৈ কয়, ইফালে তাই মোৰ ঘৰতে থাকে। হা ভোলা কেৰপাৰ লেখীয়াকৈ মোক থানাত হাজিৰ হ'বলৈ কয় আৰু কমচে কম মোলৈ ফোন এটাটো কৰি মাত। ডেকাক পঠিয়াই আকৌ ধমকি দি আহি কিনো পাপ কৰিছিলোঁ জানো, কিনো পাপৰ ফল ভুগিছোঁ আৰু তাইহে জানে। বৰ বেয়া কথা, ফোন নহয় বৰ বেয়া সময়ত হ'ল। এওঁ ঘৰত নাই। গুড মৰ্ণিং। আপোনাৰ গুড মৰ্ণিং, মোৰ বেড মৰ্ণিং। বেড মৰ্ণিং? অঁ সেইকাৰণে আপুনি বাৰাণ্ডাতে মৰ্ণিং ৱাক কৰিছে, জগিং কৰি আছে? গোটেই ৰাতিটো এই বাৰাণ্ডাতে জগিঙে কৰি আছোঁ। কথাটো কি? কথাটো কি মানে চিধা কথাত ক'বলৈ গ'লে আপোনাক মই খুব বেয়া পাইছোঁ। কিয়? মই কি কৰিলোঁ? চাওক মই চোৰাং মোবাইল লৈছোঁ, কিবা লৈছোঁ, আপুনি মোক কমচে কম ফোন এটা কৰিতো সুধিব পাৰে। তাৰ পৰিৱৰ্তে ডেকাক পঠিয়াই দিছে আৰু নিৰ্দেশনা দিছে মোবাইলটোৰ সৈতে মই থানাত হাজিৰ হ'ব লাগে। মই অঁ থানালৈ মই যাম, কাৰণ আমি আইন কানুন মানি চলা মানুহতো। কিন্তু ভোলা কেৰপাৰ লগত যে মোক একাকাৰ কৰিলে সেইটোত মই কিন্তু বিৰাট মনোকষ্ট পাইছোঁ দেই।